ইতিমধ্যে করোনাই এক সংহারী রূপ লৈছে গোটে অসমত, কিন্তু তার তুলনাত বঙাইগাঁও জেলাত এই সংক্রমণ যথেষ্ট কম। আৰু ইতিমধ্যে উত্তর সোমরা মহকুমা প্রশাসনে এক বিশেষ পদক্ষেপ লৈছে যে প্রতিখন গাঁৱত করা হব তেওঁলোকৰ টেস্ট, তেওঁলোকৰ পরীক্ষা করা হব। গতিকে আমি এই মুহূর্তে মোৰ লগত আছে বঙাইগাঁও জেলার অতিরিক্ত উপায়ুক্ত তথা উত্তর সোমরার ভারপ্রাপ্ত মহকুমা অধিপতি কমল বৰা স্যার। স্যার, দেখা গৈছে গাঁও অঞ্চলবিলাকত বহুত লোকে ভয় করে টেস্ট করব যাওয়ার কারণে, যে পজিটিভ ওলায় নেকি, তেওঁলোকক কি আহ্বান জানাব? আচ্ছা, এই ক্ষেত্রে আমি নিজে কথা পাতি আছো গাঁৱৰ যিখিনি মুখিয়াল মানুহ আছে বা পঞ্চায়তৰ যিখিনি সভাপতি সম্পাদক আছে, আমি এইটোৱে ৰাইজক আহ্বান জনাইছোঁ, আপোনালোক টেষ্ট কৰিবলৈ আগবাঢ়ি আহক। কাৰণ টেষ্ট কৰিলে আপুনি চিন্তামুক্ত হ'ব পাৰিব। যদি যেতিয়ালৈকে আপুনি টেষ্টটো নকৰে, তো আপোনাৰ ক'ভিড হৈছে নে আমি গম নাপাব আপুনি। গতিকে মই এইটোৱে আহ্বান জনাইছোঁ, মানুহবিলাক ফাৰ্মাচীত গৈ খোৱাত খোৱাতকৈ প্ৰথম টেষ্ট কৰি লওক, আৰু সেইমতে তেওঁলোকে ব্যৱস্থা ল'লে ভাল হ'ব। আজি আমি ইয়াতে আহিছোঁ, এইখন চৌতাহী গাঁও বুলি কোৱা হয় নৰ্থ চালমাৰা মহকুমাত। ইয়াত ৰিচেণ্টলি এটা মানুহ ঢুকাইছিলে পজিটিভ হৈ কিনে, তো আমি ৰাইজত আলোচনা কৰিলোঁ আৰু ৰাইজে আমাক সমত প্ৰকাশ কৰিছে। আমি অহাকালি টীম এটা পঠাম আৰু মই ৰাইজক আহ্বান জনাইছোঁ সকলে যেন টেষ্ট কৰি লয় ইয়াতে, কাৰণ টেষ্ট টীমটো তেওঁলোকৰ ওচৰলৈকে আহিব, তেওঁলোকে এই সুযোগ ল'ব লাগে। আমি ইতিমধ্যে গম পাইছোঁ যে উত্তৰ সোমৰা মহকুমাৰ বিভিন্ন গাঁৱত তেনেকৈ টেষ্ট চলি আছে, ক'ত ক'ত চলি আছে ছাৰ? আমি ইতিমধ্যে এই যিটো কাৰ্যসূচী মানে ফিল্ড টীম পঠা কামটো বহুদিনৰ পৰা কৰি আছোঁ আমাৰ ডিচি বাইদেউৰ নেতৃত্বত। তো আমাৰ মহকুমাটো বহুখিনি জেগাত আমি কৰি আছোঁ। আজি আমাৰ ৱাইপাৰী টাউনত প্ৰায় তিনি জেগাত চলি আছে, 3 নম্বৰ এল পি স্কুল টেঙনামাৰীৰ ফালে চলি আছে, প্লাছ আপোনাৰ 2 নম্বৰ শিঙিমাৰীত চলি আছে, ইয়াৰ উপৰি আপোনাৰ জয়গাঁৱৰ ফালে চলি আছে। তো যথেষ্ট টেষ্ট হৈ আছে বাৰু, মানুহে আমাক সহযোগ কৰিছে। আমি এইটোৱে আশা ৰাখিছোঁ ৰাইজে সঁচাকৈ আমাক সহযোগ কৰক টেষ্ট কৰাৰ ক্ষেত্ৰত, তেতিয়া আমাৰ কাৰণেও বস্তুটো ক্লিয়াৰ হয় যে ভাইৰাছটো আমাৰ ইয়াত কিমান বেছি আছে কিমান বেছি নাই। আৰু মোৰ বিশ্বাস আমাৰ ইয়াত ৰাইজে আমাক যিখিনি জনাইছে সকলোৱে টেষ্ট কৰিবলৈ আগবাঢ়ি আহিব। হয়, যিসকল আচলতে গাঁৱত বাস কৰে তেওঁলোকৰ কাৰণে বিশেষ ভূমিকা লৈছে উত্তৰ সোমৰা মহকুমা প্ৰশাসনে, আৰু বিভিন্ন গাঁৱত ইতিমধ্যে মেডিকেল টীম পঠাইছে তেওঁলোকৰ গাঁওখনক টেষ্ট কৰাৰ কাৰণে, আৰু কালিও এই গাঁৱত তেওঁলোকে এটা দল পঠাব আৰু প্ৰত্যেককে অনুৰোধ জনাইছে ঈশ্বৰনাথৰ যোগেদি যে প্ৰত্যেকে আচলতে নিজক পৰীক্ষা কৰক, তেওঁৰ ক'ভিড পজিটিভ হৈছেনে নাই, আৰু নিজকে সুৰক্ষিত কৰক তথা নিজৰ লগতে গাঁওখন বা নিজৰ পৰিয়ালখনকো সুৰক্ষিত কৰক।